হাই হয় দাদা আনন্দিত আজি মই অশ্বমেধ যজ্ঞ কৰি সমাপন সঁচা দাদা মেলি দিলো ভাৰত প্ৰান্তত যজ্ঞ ৰস্য নেদেখি বিজয়ৰ আশা লক্ষ লক্ষ নিপতিয়ে সমৰ্পিলা অশ্ব মোৰেই পদ কিন্তু কিন্তু নুবুজিলো ভাই দাদা বাল্মীকি আশ্ৰমৰ দুটি শিশুৰ হাতত কিবা দৰে হয় পৰাজয় ৰঘুবংশ অদ্যপি নাপালো পৰিচয় সেই বালক পুনাদুতি সঁচা দাদা ভাই আজিও সেই প্ৰশ্নই মোৰ মন কৰিছে অস্থিৰ ইমান শক্তিধৰ কাৰ বা সন্তান সিহঁত দাদা দাদা ভাতৃহঁতক ন মহৰ্ষি বাল্মীকি আপোনাৰ সাক্ষাৎ প্ৰাৰ্থী ৰৈ আছে সিংহ দুৱাৰে যোৱা ভাই লৈ আহা মহৰ্ষিক এই স্থানলৈ ভাল দাদা আহক আহক মুনিবৰ। প্ৰণাম ঋষি শ্ৰেষ্ঠ চিৰঞ্জীৱী হোৱা বাচাহত গুৰুদেৱ এতিয়া তোমালোকে মহাৰাজ চৰণত সেৱা কৰা প্ৰণাম মহাৰাজ কল্যাণ সেই ঋষি শ্ৰেষ্ঠ অদ্যপি নাপালো পৰিচয় বালক পুনাদুতি দিম দিম পৰিচয় কিন্তু ধৈৰ্য ধৰি থাকিবা সকলোতে শুনা সৰ্বজনে বাল্মীকি আশ্ৰমত থকা পুনাদুতি দেৱী জানকী শুনিলানে ভাইখন পুনাদুতি হয় দাদা পুনাদুতি তোমাৰেই সন্তান আশা বাচাহ চিৰুৱাসী তোমালোকে ৰামৰ কোলা নাজানি কৰিলো ভুল মাতৃয়ে নকলে একোকে আমাক ক্ষমা কৰক পিতৃদেৱ আমাক ক্ষমা কৰক আশা বাচাহতেই চিৰুৱাসী তোমালোকে ৰামৰ কোলা ৰঘুমণি ঋষি শ্ৰেষ্ঠ পুনাদুতি তোমাৰ কোলাত দিবলৈ নাই কোনো মোৰ অধিকাৰ যাৰ আচল ধন তেওঁহে গতাব পাৰিব তোমাৰ হাতত জানকী হয় ৰৈ আছে দেৱী জানকী হনুমানৰ সৈতে সিংহ দুৱাৰত এটি ক্ষণে গৈ মাতি আনা জানকীক এই স্থানলৈ যোৱা ভাই লক্ষ্মণ লৈ আহা দেৱীক মোৰ এই স্থানলৈ ভাল দাদা শ্ৰেষ্ঠ অৰণ্যত প্ৰাণ পালো আপোনাৰেই কৃপা পুনৰ প্ৰাণদান দিলে মোক দুটি অমূল্য ৰতন আপোনাক ৰঘুবংশী নামে পুনৰবাৰ জনাইছো প্ৰণাম শ্রীরাম জয় শ্রীরাম জয় শ্রীরাম জানকী প্ৰণাম কৰিছো দাসীয়ে আপোনাৰ চৰণত ৰঘুমণি তোমাৰ কণ্ঠহাৰ ছিঙি যি অতদিনে আছিল মোৰ পত্ৰত আজি নিজেই আহি সঁপি দিলো তোমাৰ হাতত প্ৰতিব্ৰত জানকীক নকৰা সন্দেহ পুত্ৰ সহায় জানকীক গ্ৰহণ কৰা এইয়ে মোৰ শেষ অনুৰোধ এৱে মই মাগিলো বিদায় গুৰুদেৱ জানকী গুৰুদেৱ আহিলো মই পুনাহত গুৰুদেৱ কুশলে থাকিবা সৰ্ব কাৰ্য সিদ্ধি হল আমাৰ সৰ্বে ভৱান্তু সুখিময় সৰ্বে সন্তু নিৰাময় সৰ্বে ভাগ্যানি পৰ্যন্তু মা কাৰ্যত দুখ ভাগ্য হবে ওম শান্তি ওম পুনৰবাৰ মই পৰিলো সংকট দাদা প্ৰজাই
প্রজাই না মানে অক্তি পরীক্ষার বীরে কিন্তু কোন হত জানকী মই পুনরক্তি পরীক্ষার কথা জানকী এমন প্রাণৰ পুতলি তোমাৰ সতীত্বৰ ওপৰত নাই মোৰ অলপ সন্দেহ কিন্তু জানকী ভয় কৰোঁ মই সেই নিন্দুকৰ দলক জানকী সমুদ্ৰ পাৰৰ ৰক্তি পৰীক্ষাৰ কথা জানে সকলোৱে ৰাখিলা সতীত্বৰ তুমি জীৱন্ত প্ৰমাণ পুনৰ জানকী প্ৰৱেশ কৰি অক্তিৰ মাজত ৰঘুবংশী ৰামৰ কলংক কৰা মুছা পুনর পরীক্ষা করো পিতা দেবী পুনর পরীক্ষা করো পিতা দেবী পুনর পরীক্ষা করো পিতা দেবী অগ্নি পরীক্ষার বিনে কি প্রজাই বারে বারে করে আহ্বান করিব লাগে তুমি অগ্নি পরীক্ষা পুনর করো পরীক্ষা পুনর অগ্নি পরীক্ষা করো পুনর অগ্নি পরীক্ষা করো পুনর অগ্নি পরীক্ষা করো পুনর অগ্নি পরীক্ষা করো শান্ত হো শান্ত হুয়া মুহ জনগণ জানকীৰ জয়ধ্বনি আৰু নাই প্ৰয়োজন সীতাময় জনম দুখিনী অযোধ্যাৰ ৰাজসুখ লিখা নাই বিধাতাই মোৰ কপালত কৌটি জনমৰ তপস্যাৰ ফলত লাভ কৰিছিলো ৰাম হেন স্বামী কিন্তু মোৰ প্ৰতিবিধি হল বা জানকী যি ৰামৰ বাবে 14 বছৰ বনবাস লৈছিলো হিৰ পাতে সেই ৰামে সতীত্বৰ ওপৰত সন্দেহ কৰিছিল অগ্নি পৰীক্ষা প্ৰজাৰ কথাত চলনাৰে ঠেলি দিছিল মোক বনৰ মাজলৈ জানকী সেইদিনা মৰণেই আছিল মোৰ বাবে কাম্য কিন্তু ৰঘুকুলৰ বংশধৰ লৱ কুশ আছিল মোৰ গৰ্ভ আজিও জীয়াই ৰাখিছো এই ঘৃণিতা কিন্তু কিয় ৰাঘৱ মোৰ দুখ কি কিয় হলা মোৰ প্ৰতি এনে নিৰ্মম জানকী অযোধ্যাৰ শিক্ষকীয় প্ৰজাৰ কথাকে বেজবানী বুলি ধৰে সঁচা মিছা নকৰে বিচাৰ কিয় মোক তুমি বিশ্বাস কৰা জানকী মোক তুমি বিশ্বাস কৰা এয়াই নেকি ৰামৰ ধৰ্ম এয়াই নেকি ৰামৰ প্ৰজানুৰাগ জানকী তুমি মোক বিশ্বাস কৰা জানকী তুমি মোক বিশ্বাস কৰা মিথ্যা
আশ্রয় আশ্রয় নলবা রঘুমণি জানকী তুমি ক্ষমিবায়ে দুখুনি হিতাৰ আজি সন্ধিয়া জগতৰ কাকো মই নিদিওঁ আমনি আজি মই জগতৰ পৰা মাগিম নাকান্দিবি সঁচাহত আজি সন্ধিয়া তহঁতৰ স্থান পিতৃৰ কাষত জানকী স্বামী গুৰু জানকী অভাগিনীৰ হত অপৰাধ কৰিব মাত্ৰ জানকী জনমে জনমে তুমি হে হবা মোৰ স্বামী দেৱতা জনমে জনমে তুমি হে হবা মোৰ প্ৰাণৰ দেৱতা শেষ বিদায় মাগিছো এই জানকী কাৰো মনোবাক্যে যেনে ৰামক তাৰানো সপোনতো ৰামৰ বাবে আলোক নালাগে তথাপিও ৰাজা ৰামে কলঙ্কৰে মোক পাৰে নুশুনো ৰামৰ নাম মই নকৰো দৰ্শন চান্দিয়া চান্দিয়া সনহেতু পাতালে সুরিয়া সর্বজনে ভুলা হরি হরি এই অভগা সন্তান সকলকে এৰি তুমি কলৈ গলা মাতৃ তুমি কলৈ জানকী সেয়াই ভগৱতী তুমি তুমি নহবা নিশ্চয় নিদিবা ৰামক নিদিবা ৰামক ইমান ঘূৰাই দিয়া ভগৱতী ঘূৰাই দিয়া মোক প্ৰাণৰ পুতলি ঘূৰাই দিয়া মোক প্ৰাণৰ পুতলি ঘূৰাই দিয়া মোক প্ৰাণৰ পুতলি এতিয়াও নিবাদ পাখানি ধৰা চাও বাৰু বাবৰ মনৰ আঘাতত ভাগে নে নাভাগে নিত্য পাখানি ধৰা অনু লৈ আৰাম ধনু হয় চাও বাৰু কিবা দৰে সহ্য কৰে মোৰ হৰৰ প্ৰভাৱ
হোৱা জগততে নাই এনে বীৰ যিজনে ৰুধিব পাৰিব তোমাৰ বান দাদা ৰুধিব পাৰিব তোমাৰ বান সামান্য মায়াত বন্দী হৈ অশুভময় কৰিলো আচৰণ এয়াই ভগৱতী ক্ষমা কৰা মোক পুত্ৰ জ্ঞান কৰি ক্ষমা কৰাই মোক পুত্ৰ জ্ঞান কৰি ব'লা ব'লা সকলোতে জানকীৰ পেট কাৰ্য কৰোঁগৈ সমাপন